এভৰি ৱান নমস্কাৰ স্বাগতম জনাইছোঁ ইন'টিভ ব্লগ'লে এখ ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে গাই মানে মইতো কৈছিলোঁ ন লাজি ভিডিঅ'ত যে মোৰ আজি লেভেলটো স্কেন মানে এনাম অলি স্কেন আছে কিন্তু মই যি যাৰ ওচৰত কৰোঁ ইমান বেছি ভাল মানে মই ভাল পাওঁ তাত গৈ আৰু ওৱান টাইমেই গৈছোঁ বাৰু আৰু আগতে আৰু এবাৰ আৰু এবাৰ হোটেলত মানে কি হস্পিটেলৰ লগতে আছিলে কিন্তু এতিয়া মানে অকণমান দূৰৈত ভাল লাগে বহুত ধুনীয়া হয় পৰিৱেশটো আৰু ইণ্টাৰেষ্টিং কথা তাত মানে মানুহজনকো কৰি চাবলৈ মানে এটা ৰুম ৰাখে ধৰি লওক মই এটা ৰুমত মোক লৈ যায় নহয় আকৌ ধৰি লওক ছাইডতে ধৰি লওক এটা ৰুম ৰাখে তাতে আৰু এটা টিভি কৈ ৰাখি দিয়ে ফেমিলি মেম্বাৰক চাবলৈ দিয়ে বহুত ধুনীয়া লাগে সেইটো পৰিৱেশটো ইমান ভাল লাগে মই বোলো এওঁ দেখা পাব তাতে মই কৰিম আৰু তাতেই কৰা কথাই আছিলে কিন্তু এতিয়া যিগৰাকীয়ে কৰে আৰু তেওঁ নাইকিয়া তেওঁ এমাহৰ ছুটীত আছে বোলে মোৰ লগত এনেকুৱা কিয় হয় মোৰ যেতিয়া কনষ্টিপেশ্যন হৈছিলে তেতিয়াও মেমগৰাকী এমাহ মোৰ ডক্টৰগৰাকী এমাহ জুতিত আছিলে তাৰপিছত আহিলে যেনিবা সেই মই তেনেকেই কনষ্টিপেশ্যন ভাল কৰিলোঁ এতিয়া মোৰ লেভেলটো স্কেন আছে আৰু এওঁক মানে এতিয়া তেওঁ হোটেল ডক্টৰ ডক্টৰৰ ওচৰত পালেগৈ ডক্টৰ ডক্টৰে কৈছে যে হেৰি আৰু বেলেগ দিছে বাৰু কিন্তু এতিয়া অপশ্যন তাত আছেনে নাই নাজানো বাৰু কিন্তু ইয়াত থকাহেঁতেন এওঁ মানে চাব পাৰিলেহেঁতেন সেইটো এটা বহুত ডাঙৰ কথা আৰু কিন্তু নাজানো বাৰু এতিয়া সেই গৈছে ওলাই বিচাৰি ফুৰিছে ক'ৰবাত ভাল আছেনে নাই তো সেয়াই আৰু এনেইতো বাৰু পাবই বাৰু হায়দৰাবাদত আৰু তেনেকুৱা স্কেন লেবোৰ পাবই লেববোৰ বাৰু পাবই কিন্তু তাৰ মাজতো সেইটো মানে কিবা এটা ভাল লাগিছিল বেছি গৈয়ে প্ৰথমতে মানে মোৰ ছেটিছফাই আৰু ইমান বেছি ভালকৈ ধুনীয়াকৈ মানে একদম ধুনীয়া ৰুম চুম আৰু ভাল লাগিছিলে আৰু লগতে তেওঁ যে চাব পাৰিছিলে এনেইতো বহুতে হাজবেণ্ডবোৰে চাবলৈ দিগ নহয় ন পিছৰ স্কেনৰ ফটোখনে চাবলৈ পায় যিটো উলিয়াই দিয়ে বহিয়াখনৰ নিচিনাকৈ এনেকুৱা এটা ৰিপৰ্ট টাইপত সেইটোহে চাবলৈ পায় কিন্তু আমাৰ ইয়াতে মানে ধুনীয়াকৈ চাবও পাৰে এটা ডাঙৰ টিভি এটা থৈ দিয়ে হাজবেণ্ড বা ফেমিলিৰ ফেমিলিৰ কাৰণে সেইটো সেই ঘৰটো তো এতিয়া দেখাই নাপাব নে নেপাব এই মই নাজানো চাওঁ আৰু কি হয় দেখা যাব পাৰোঁ ব্লগটো এনেকৈ আৰম্ভ কৰিছোঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব তেতিয়াহ'লে চাই থাকিব মানে মোৰ যোৱাবাৰ ভোক লাগিছিলে কাৰণে মই টিফিন চিফিনো ৰেডি কৰি থৈছিলোঁ বুট আৰু গাজৰ এনেধৰণে কাটি লৈছিলোঁ পিঁয়াজ অলপ দি পেলাই বোলো হেৰি তাত ভোক লাগিব পাৰে খামগৈ এতিয়া ঘৰতে খাই মেলি পিনিছ এযোৰ নতুন কাপোৰ পিন্ধি লৈছোঁ এযোৰ কাপোৰ ভালেই হ'ল গা নামাৰিলোঁ কাৰণ সময়ৰ লগে লগে এইবোৰ টান হৈ আহি থাকিব সেইকাৰণে কুপুটুকৈ ওলাই লওঁ তাৰপিছত আপোনালোকক দেখাম আইনাখনত দেখাবলৈ আহিছোঁ আচলতে কিন্তু ৰ'ব ক'লা ক'লাই দেখিব মোক আপোনালোকে এতিয়া মোক ক'লা ক'লা দেখিব ৰ'ব এইখন খুলি পেলাই দেখুৱাম লুজ দেই একো নহয় মানে লুজ হোৱাটো ভালহে পেণ্টটো মই চুটি কৰাই দিলোঁ এতিয়া একেবাৰে বেছিয়ে ছুটী হৈ গ'লগৈ একো নহয় আৰু এতিয়া ইমানত পিন্ধিছোঁ অলপমান তলত পিন্ধিব লাগিব কেইদিনমানৰ পিছত হৈ গ'ল গাইজ আমাৰ গ্লাছখনত আকৌ ইণ্টাৰেষ্টিং এটাও আছে নহয় মুখখন ডাঙৰ ডাঙৰো লাগে বাৰু ঠিক আছে মোৰ ওলাই হৈ গ'ল এতিয়া মই যাওঁ নোলোৱা যে ন বন্ধু

বেছি ৰ'বলগীয়া নহয় বাৰু আজিকালি কমচে কম ডেৰ মাহৰ পিছত মই আজি কেমেৰা খুলি লৈছোঁ আৰু সঁচাকৈ কিবা এটা লাগিছে কাৰণ বহুত দিন আপোনালোকৰ ওচৰৰ পৰা আঁতৰত থাকিবলগীয়া হৈছিলে আৰু আজি সেইখিনিকে জনাম কিহত কি হৈছিলে আৰু লগতে মানে ভিডিঅ' মই দিব পৰা নাছিলোঁ আৰু প্ৰথমতে আপোনালোকক চৰি গৈছোঁ কাৰণ বহুত কমেণ্ট ইনষ্টাগ্ৰাম ফেচবুক লগতে হোৱাটছআপতো আৰু লগতে ইউটিউবত বহুতখিনি মোক সুধি আছিলে যে আপুনি কিয় ভিডিঅ' দিয়া নাই তুমি কিয় ভিডিঅ' দিয়া নাই তো সেইটো হিচাপতে ভিডিঅ' দিব পৰা নাছিলোঁ সেইটো এটা বেলেগ কথা মানে আছিলে মই কিন্তু ৰিপ্লাই ৰিপ্লাই দিম নাছিলোঁ ৰিপ্লাই আচলতে মই এনেকুৱা এটা জোনত আছিলোঁ মানে কি মই ইমান মানে সেই সেইবোৰত ইমান থাকিব বিচৰা নাছিলোঁ মই বোলো ঠিক আছে হ'ব গেপ লোৱাটো বেছি ভাল যেতিয়া চবফালৰ পৰাই গেপ ল'ম আৰু এনেধৰণে ছ'চিয়েল মিডিয়াতো মই বহুত বেছি একদম এক্টিভ নাই আপোনালোকে ইনষ্টাগ্ৰামতো চাব পাৰে একদম এক্টিভ কমপ্লিট নাইকিয়া হৈ গ'লগৈ আৰু লগতে ৰিপ্লাই চিপ্লাই কৰিবলৈ মানে মই নাযাওঁৱেই ইমান বেছিকৈ ইনষ্টাগ্ৰাম সেইবোৰত যাৰ কাৰণে ৰিপ্লাই বহুত কম কৰা হৈছিলে কিন্তু মই দেখি আছিলোঁ যে মেছেজ কৰি আছিলে কিন্তু এটা মেছেজ চবেই ধৰি লওক দি আছে ন কিয় ৰিপ্লাই কিয় মেছেজ কিয় ভিডিঅ' দিয়া নাই কিয় ভিডিঅ' দিয়া নাই এতিয়া ইমান মানে ধৰি লওক সকলোকে একেখিনি কথাকে মানে কৰি কৰি মই আকৌ সেই এক তেনেকুৱা এটা জোনত যাব বিচৰা নাছিলোঁ সেইকাৰণে মোৰ ভিডিঅ' দিয়া নহ'ল কিন্তু এক্সট্ৰিমলি চৰি চৰি কাৰণ বহুত দিন মই ভিডিঅ' দিয়া নাই আৰু আপোনালোকে বহুতখিনি ৱেইট কৰিবলগীয়া হ'ল কিন্তু এতিয়া ভাবিছোঁ যে নাই ভিডিঅ' কণ্টিনিউ মানে কৰিম আৰু ডেইলি নিদিলেও মুঠতে কেব দি হ'লেও কমিউনিটি পষ্টত জনাই মেলি দি হ'লেও দিম আৰু সেইটো হিচাপতে আজি কেমেৰাটো তুলি লৈছোঁ আচলতে মোৰ লগত কি হৈছিলে যদি মই আপোনালোকক কওঁ তেতিয়াহ'লে মোৰ সোতৰ তাৰিখে এনেমলি স্কেন আছিলে আৰু মই বহুত হেপ্পী হেপী একদম স্কেন কৰিবলৈ গৈছিলোঁ আপোনালোকে দেখিছে আৰু এই আগৰ ক্লিপখিনিত সেইখিনি সোতৰ তাৰিখৰ হয় সোতৰ জুলাই তাৰপিছতে তাত গৈ চব ঠিকেই আছিলে গোটেইখিনি মানে স্কেন চি স্কেন হ'ল স্কেন হোৱাৰ পিছতে ইয়াতে দহ মিনিটতে ৰিপৰ্ট দিয়ে দহ মিনিট বা দুই মিনিটৰ ভিতৰতে ৰিপৰ্ট দিয়ে আৰু দহৰ পৰা পাঁচ মিনিটৰ ভিতৰত তাৰপিছতে ৰিপৰ্টটোলৈ মই ৱেইট কৰিছোঁ তাৰপিছতে মই লগালগ এনেকৈ চাইছোঁ আৰু যে কি কি আছে চব ঠিকে আছিলে কিন্তু পেচেণ্ট এটা অলপ তলত আছিলে আৰু পেচেণ্টাৰটো তলত থকাৰ কাৰণে মইতো ভয় খাই গ'লোঁ কাৰণ মই অলৰেড জানোঁ যে পেচেণ্টাৰটোৰ তলত থাকিলে আপুনি তাতকৈ বেষ্ট মানে আপুনি বেড ৰেষ্ট লোৱাটো বেছি ভাল আৰু সেই কথাটো মই কিন্তু জানিছিলোঁ আৰু মই পেচেণ্ট এটাটো তলত পৰাৰ যিটো কাৰণ আছিলে সেইটো মোৰ কাৰণেই আছিলে কাৰণ মই মোৰ কনচিপেশ্যন যে হৈছিলে তেতিয়াই এনেকৈ বস্তু এটা তললৈ যেন মোৰ ডিউটেৰাচ পটককৈ পৰি গৈছিলে মই এনেকুৱা ফিল হৈছিলে কিন্তু মই ভবা নাছিলোঁ আৰু প্লেজেণ্টাৰটোৰ তলত থকাৰ কাৰণে অকণ অকণকৈ পেটটো বিষ হৈ আছিলে মই তাৰপিছত অনুমান কৰিলোঁ আচ্ছা এইটো মানে হৈয়ে আছিলে আগৰ পৰাই কিন্তু মই যদি চাৰি মাহটোতো অকণমান প্ৰিকচন ল'লোঁহেতেন তেতিয়াহ'লে নিশ্চয় ওপৰলৈ উঠি গ'লহেঁতেন কিন্তু সেই কথাটো নাজানিছিলোঁ কাৰণ স্কেন তিনিমাহত কৰোৱা হৈছিলে অঁ তিনি মাহত কৰোৱা হৈছিলে আৰু লগতে পাঁচ মাহত কৰোৱা হৈছিলে ত' চাৰি মাহত তেনেকুৱা স্কেন নাছিলে কাৰণে মই গম নাপালোঁ আৰু যি হওক তেনেকেই চলি মেলি থাকিলে আৰু তাৰপিছতে মই পিছদিনাখন ডক্টৰৰ ওচৰলৈ মায়কে পঠালোঁ মই নগ'লোঁ আৰু ৰিপৰ্টটো লৈ তাৰপিছত তেওঁ তেওঁলোকে এইটো মানে কৈছিলে যে ঠিক আছে হ'ব বেডৰেষ্ট চলেই হৈ যাব কিন্তু মই সেই বস্তুটো অলপমান ছিৰিয়াছলি লৈ পেলাই অলপমান বেডৰেষ্ট লৈছিলোঁ আৰু পোন্ধৰ দিনমান মই বেডৰেষ্ট লৈ তাৰপিছত মই কিন্তু উঠা বহা পূৰা কৰি আছিলোঁ কিন্তু মই যিহেতু মই ৰন্ধা নাছিলোঁ সম্পূৰ্ণ কাম হাজবেণ্ডে কৰিছিলে আৰু সেইকাৰণে মই মানে ৰেকৰ্ড কৰিবলৈও নহ'ল কাৰণ মই নিজে যদি একো নকৰোঁ তেতিয়াহ'লে কিনো দেখাম আৰু এনেধৰণে ভাবি পেলাই মই ৰেকৰ্ড কৰিবলৈ নুশুন আৰু নকৰোঁ বুলিয়ে ভাবিছিলোঁ মই বোলো যেতিয়া মই ডক্টৰৰ ওচৰলৈ যোৱাৰ কথা ভাবিম তাৰপিছতহে মই মুঠতে তাৰ আগদিনাখন বা দুদিনৰ আগতহে ভিডিঅ' বনাই মানে আপোনাক জনাম আৰু মোৰ এইটো মানে এইম আছিলে আৰু তাৰ আগত মানে ধৰি লওক মই এটা কমিউনিটি প'ষ্ট দিছিলোঁ যে মোৰ কাৰণে আপোনালোকে দুৱাৰ কৰিব কাৰণ তেতিয়া মানে মই পূৰা ভাবিছিলোঁ যে নাই যদি স্কেনত ভাল হয় তেতিয়াহ'লে মইতো এক্টিভ হ'ব লাগিব আৰু লগতে মানে মই হোপ ৰাখিছিলোঁ যে মোৰ স্কেনত চব ঠিকেই থাকক এনেকুৱা টাইপত কাইলৈ মোৰ ডক্টৰৰ ওচৰলৈ যাবলগীয়া আছে স্কেন আছে সেইখিনি বাৰু আপোনালোকক নেক্সট ভিডিঅ' দেখুৱাম কিন্তু আজি সেইখিনিয়ে কথা আছিলে আচলতে অকণমান ল' লাইং পেচেণ্ট এটা হৈ থকাৰ কাৰণে মই অলপমান টেনশ্যন হ'বলগীয়া হ'ল ল' লাইিঙো মানে একদম তললৈ একদম বেছি তললৈ হৈ গৈছে সেইকাৰণেই মানে অলপ ৰেষ্ট ল'বলগীয়া হ'ল আৰু তো সেইখিনিয়ে আছিলে আৰু বিশেষ তেনেকুৱা ক'বলগীয়া পাঁচমহীয়া ভিডিঅ'টো আপোনালোকে যদি চাব বিচাৰে তেতিয়াহ'লে মই নিশ্চয় দিবলৈ চেষ্টা কৰিম অকণ অকণকৈ ক্লিপ লৈ থকা আছিলে অকণ অকণ নহয় মই কৰিছিলোঁ ক্লিপ যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে তলত কমেণ্ট কৰিব তেতিয়া মই দি দিম কাৰণ মেমৰি হিচাপে মোৰ ইউটিউবতে থাকি যাব কাৰণ মোৰ অলৰেডি মোবাইলটোত এনেই আছে পৰি আছে আৰু সেইখিনি ডিলিট কৰিব লাগে সেইকাৰণে মই ভাবিছিলোঁ যে আপোনালোকক কাৰোবাক সুধি যদি আপোনালোকে অঁ বুলি কয় তেতিয়াহ'লে মই ইয়াতে সেইটো আপলোড কৰি দিম আৰু তাৰপিছত মই ডিলিট কৰি দিম মানে ক্লিপখিনি কাৰণ নিজৰ মোবাইলৰ পৰা ক্লিক কৰিব ডিলিট কৰিবলৈও বেয়া লাগি আছে দোষেয়াই আৰু বাকী স্কেনৰ ওপৰত ডিপেণ্ড কৰি ডক্টৰৰ ওপৰত ডিপেণ্ড কৰি গোটেইখিনি চলিব আৰু আহিবলগীয়া দিনবোৰত কিন্তু আপোনালোকক কিছুমান কথাও ক'বলগীয়া আছে সেইখিনি আহিবলগীয়া ব্লগবোৰত আপোনালোকে নিশ্চয় গম পাই থাকিব ছাৰপ্ৰাইজ এটাও দিবলগীয়া আছে বা যিয়ে হওক সেইখিনি আহিবলগীয়া দিনবোৰ আপোনালোকে গম পাব কিন্তু বৰ্তমান আপোনালোকে সেয়াই মেইন কথাটো যিহেতু আপোনালোকক ক'লোঁ মই সেইখিনিয়ে আছিলে মেইন কথা বাকী আৰু বিশেষ একো কথা নাছিলে পেচেণ্টাটোৰ তললৈ আৰু মোৰ গোটেই যিটো প্ৰেগনেঞ্চি হয় সেইটো বহুত বেছি হেল্ডি আৰু মানে বহুত বেছি ধুনীয়া আৰু ভালদৰে এনেকুৱা স্মুথ মানে একো প্ৰব্লেম নাই ধৰি লওক কোনো বমি নাই কোনো আমোদ নাই কোনো তামোদ নাই একো নাই কিন্তু সেয়াই আৰু মোৰ এইটোৱে প্ৰব্লেম যে মই পেচেণ্টাটোৰ কাৰণে এক্টিভ বহুত বেছি থাকিব পৰা নাছিলোঁ এতিয়াও ধৰি লওক এতিয়া ছমাহ চলি আছে তো এতিয়া যিমানেই যি নহওক বহুত বেছিকৈ থাকিবলৈও অকণ অকণ ভয় লাগি আছে দৌৰি মেলি থাকিবৰ কাৰণে সেইকাৰণে যেতিয়াই মই ভিডিঅ' দিম তেতিয়া আপোনালোকে দেখা পাব আৰু গোটেইখিনি মুখতে খালী দোৱা কৰিব আমাৰ দুজনৰ কাৰণে আৰু লগতে আমাৰ আহিবলগীয়া বেবীটোৰ কাৰণে যাতে ভালে কুশলে পৃথিৱীখনত আহি পায় আৰু আহিবলগীয়া দিনবোৰ যাতে মোৰ খুব ভালে কুশলে যায় আৰু মেণ্টেলি আৰু ফিজিকেলি লগতে সকলো ফালৰ পৰা যাতে মই অলপ সুস্থ থাকোঁ মানে আমি দুজনে আৰু সুস্থ থাকোঁ সেইটোৱেই আৰু আপোনালোকে চাগে তলত কমেণ্ট কৰিব যে মাইনা বাটো কিয় আহিম বুলি কৈছিলে মাইনা আহিম বুলি কৈছিলে তো মাইনা কিয় নাহিলে মাইনা নহাৰো কাৰণ আছে সেইবোৰ আপোনালোকে আহিবলগীয়া ব্লগবোৰত গম পাব গোটেইখিনি কথা আৰু আপোনালোকৰ ওচৰত মই আকৌ এবাৰ কৈছোঁ যে মোৰ ছাৰপ্ৰাইজ এটা বেছি আপোনালোকক দিবলৈ তো সেইখিনিও মই আপোনালোকক আহিবলগীয়া ভিডিঅ'বোৰত দি যাম এনেই গেছ কৰক আৰু ছাৰপ্ৰাইজটো কি হ'ব পাৰে তলত কমেণ্ট কৰিব দেই বাৰু ঠিক আছে আজি ব্লগটো এনেকৈ শেষ কৰিছোঁ একদম কথা পাতি পাতিয়ে মই ব্লগটো দিলোঁ আৰু হাজবেণ্ডে কেনেকৈ কেয়াৰ কৰিছিলে অকণ অকণকৈ ক্লিপ লৈ থৈছিলোঁনে নাই নে নল'লোৱে নল মানে তথাপিতো অকণমান লাষ্টলৈ ক্লিপ এটা লগাই দিম যে তেওঁনো কি কি কৰিছিলে কিন্তু ৰন্ধা বঢ়া নামতটো মই তেনেকুৱা একো ক্লিপেই কৰা নাই কিন্তু মোৰ ক্ৰেভিংছ হৈছিলে মাজতে বেচনৰ লাৰু খোৱাইও মানুহটোৱে যে একদম অনলাইন চাইছে বেচনৰ লাড়ু বনাই দিছিলে মইতো ইনষ্টাগ্ৰামত দিছিলোঁ কিন্তু তাৰপিছতে আৰু তেনেকৈ মোক তেওঁ পোহা চোহা তেনেকৈ যিবোৰ তেওঁ আগতে বনোৱা নাই সেইটো কিন্তু মোক বনাই মেলি দিছিলে ত' সেয়াই আৰু মানে কি এনেকুৱা এটা সময়ত মানে এই কথাটো কোৱাৰ এটাই কাৰণ যে এনেকুৱা এটা সময়ত যে যিটো হাজবেণ্ডৰ ছাপৰ্ট সেইটো বৰ ডাঙৰ কথা তেওঁ ৰাতিপুৱা আহে ধৰি লওক ৰাতিপুৱা ঘৰৰ পৰা উঠে তেওঁক মই কিন্তু এই তেতিয়াও মানে চাহকাপ দিছিলোঁ দেই বিচনাতে মই উঠি মেলি চাহকাপ দিছিলোঁ চাহটো দি তাৰপিছতে তেওঁ মোৰ গোটেই ব্ৰেকফাষ্টৰ পৰা আদি কৰি দুপৰীয়া ৰাতিলৈকে একদম মানে বনাই মেলি থৈ যোৱাটো এইটো বৰ ডাঙৰ কথা হয় আৰু ইয়াত অকলে পানীৰ পৰা আদি কৰি এনেধৰণে চব ইয়াতে মই এনেই অকণমান দেখাইছোঁ চব এয়া ইয়াতে ডিম আছিলে এয়া ডিম আৰু লগতে গাখীৰ এনেধৰণে কেচৰ দি পেলাই থৈ যায় মই কেচৰ খাই আছোঁ লগতে সেইটোত পানী এনেই আগতে ডাঙৰকৈ জাৰ এটা আছিলে পানীত কিন্তু বৰ্তমান জাৰটো নাইকিয়া জাৰটোত মই বেলেগ এটা বস্তু ভৰাই থৈ দিছোঁ তো সেনেধৰণে সেইটোত মই পানী খাওঁ লগতে মেডিচিনৰ পৰা আদি কৰি চব ইয়াতে থৈ যায় ত' সেইটোৱে আৰু ভালেই লাগে এনেধৰণে যদি ছাপৰ্ট পায় তেতিয়াহ'লে আৰু অকণো উফ নকৰাকৈ কাৰণ সন্তান এটা কেৱল মাকৰে দায়িত্ব নহয় বাপেকৰো দায়িত্ব থাকে তো দুজনে যদি কৰা হয় তেতিয়াহ'লে গোটেই জাৰ্ণিটো খুব ধুনীয়াকৈ স্মুথলি পাৰ হৈ যায় মই ভাবোঁ আৰু সেইকাৰণে অকণমান ছাপৰ্টৰ সকলোৰে প্ৰয়োজন থাকে বাৰু ঠিক আছে আজিৰ ভিডিঅ'টো এনেকৈ শেষ কৰিছোঁ কেনে পালে বাৰু তলত কমেণ্ট কৰিব মোৰ কাৰণে দুৱা কৰিব আশীৰ্বাদ কৰিব যাতে আমি ভালে ৰাখিব আজিলৈ আহিছে এয়া এনেকৈ ডিউটি যোৱাৰ আগত এইখিনি কৰি থৈ গৈছিলে অকণমান ক্লিপ লৈ থৈছিলোঁ যে তাকে দেখুৱাই দিছোঁ আমাৰ ঘৰৰ পৰা দিয়া আৰু এখন কিতাপ দিছে ৰ'ব অগ্নি দেউতা পেলাই দিয়া আৰু সেইটো বিহু নিচাচোন ঢেকীয়া এইবোৰ চিনি তিনি নোপোৱা মানুহ ঢেকীয়া হওক অসমৰ মানুহৰ লগত তুমি ইয়াত থকা মানুহে পাত্তাবা নেকি তাই একদম ধুনীয়া ধুনীয়া গোন্ধাই আছে আম চাৰিটা দিছে তিতাপটোকে খাই লওঁ আৰু মই বেড ৰেষ্টত আছো আপুনি জানে কৰি আছে চব এয়া মই যে কৈছিলোঁ বেচনৰ লাড়ু মোৰ খাবলৈ মন কৰিছিলে বুলি তে বনাইছিলে মানে ট্ৰাই কৰিছিলে মোবাইলৰ পৰা অ হ'ল ইমান ডাঙৰ লাডু বনাই দিছা হা চফ্ট হৈছে নে তিখনৰ ধুই আহিছিলা মাংস মাংগি যাব